আমি হাইৱে উঠি গ'লোঁ ডিফুলৈ যোৱাৰ এফালে চিধা চিধি গৈ থাকিব লাগিব এতিয়া চ' গাইজ এতিয়া আমি আহি হোজাই ডিষ্ট্ৰিক্ট পালোহি গাইজ আমি এতিয়া ডাঙৰ টাচিক লগ পালোঁ এই আমাৰ ডাঙৰ টাচি আমাৰ ডাঙৰ টাচি চ' গাইজ ইয়াত ৰখিলোঁ বহুত দেৰি আৰু এতিয়া আগবাঢ়োঁ ন দেৰি হৈ যাব মই চলাম অলপ দেৰি তুমি চলাবা নি চলোৱা ব্ৰ' বঢ়িয়া আৰু মই তেতিয়াহ'লে ডমিনাৰখন চলাম বহুত মজা লাগিছে পজিশ্যনটো বাই বাই কেনেকুৱা লাগিছে চলাই এইখন কঁকাল বেকা কৰা বাইক আৰু এতিয়া ডমিনাৰখন চলাই বহুত আৰাম পাইছোঁ একদম টৰিং কৰা লাগি গৈছে সেইখনত সেই ফিল্ডটো পোৱা নাছিলোঁ যোনখন এইখনত ফিল্ডটো পাইছোঁ ক'বলৈ বেয়া হয় নিজৰে বাইক হয় বাট মজা লাগিছে ডমিনাৰ চলাই কিনে আৰু ইমান ডাঙৰ হনুমান মূৰ্তি দেখিছে এইটো বাপৰে চ' গাইজ এতিয়া আমি লংকা পালোহি আৰু ইয়াৰ পৰা ডিপু চাগে আৰু কিমান হ'ব নাজানো কেনেকুৱা লাগিলে এখন মোৰ পুৰা বিষ হৈ গৈছে এইখন এইখন চলোৱা একো নাই মই এখন চলাইছোঁ ব'লা বাইক চেঞ্জ মোকো দিয়াচোন অলপ পাণ শুনিলা দি দিয়া তাৰ ওপৰতে বহি দিয়া একো নহয় শুকাই যাব পেণ্ট জানো পেণ্ট শুকাই যাব বটলটো লাগিব হা ডিজেল কিনিব লাগিব আৰু এটা কথা গাইজ এইখিনি জেগাত চাওক এইখিনি জেগাত ইমান গছ গছনি আছে সেইকাৰণে ইয়াত গৰমটো ইমান নহয় মানে গৰম হৈছে বাট ইমানো ফিল কৰিব পৰা নাই গাইজ ৰাস্তাটো বহুত ভাল লাগিছে এতিয়া আহি গৰম হৈছে কিন্তু যিহেতু কৈছিলোঁ ইয়াত গছ গছনি ইমানেই বেছি আৰু সেইকাৰণে বতাহ বহুত ধুনীয়া লাগিছে আৰু বহুত ভাল লাগিছে আহি এতিয়া আৰু ইয়াত ৱেলকাম টু ডিফু টাউন দেখিছে আমি ডিফু টাউন সোমাই গৈছোঁ আৰু চ' গাইজ আগত ডিফুৰ এখন ডিফু মেডিকেল কলেজৰ গেট চ' গেটখন চাওক নে কি ধুনীয়া লাগিছে একদম পূৰা মানে এথেনিক পূৰা ট্ৰেডিশ্যনেল লুক দিছে গেটখনত এতিয়া চাগে আমি চিধা যাব লাগিব এইফালে কাৰ্বি আংলং অট'নমাছ কাউন্সিল বহুত ধুনীয়া কিন্তু ন টাউনখন চাফা একদম পূৰা চাফা এটা কথা কিন্তু ক'বলগীয়া দেই ডিফু টাউনখন বহুত বেছি চাফা দেখিছে কিমান সুন্দৰ Hallucinating crazy, crazy. Pursue the best of your time.
এইটোৱে হয় হোটেল সিংহাসন। চ' এইখন হৈছে হোটেল সিংহাসন। ইয়াত সুধি চাওঁ ইয়াত আছেনে ৰুম এভেইলেবল। ইয়াত থাকিলেতো ভালেই। চ' গাইজ বেড নিউজ এটা, ইয়াত ৰুম এভেইলেবল নাই, মানে আছে আপোনাৰ 2জনৰ কাৰণে আছে, 3জনৰ কাৰণে নাই। চ' আৰু এখন আছে ওচৰতে, তালৈ যাওঁ এবাৰ, তাত যদি থাকে ভালেই, নহ'লে উপায় নাই, ইয়াতে এডজাষ্ট কৰিব লাগিব 2জনে। I saw you lady, we were walking other way. Now listen, ain't it crazy? Wish you the best in your journey. Last time I saw you lady, last time I saw you, we were walking other ways, walking other ways. Now listen, ain't it crazy? Ain't it crazy? চ' গাইজ এতিয়া চেম্পু চাবোন এইবিলাক লৈ ল'লোঁ, ভালকৈ গাটো ধুওঁ, ঘঁহি বহুত লেতেৰা হৈ গৈছে। এইখন হোটেল লি গ্ৰীণ, ইয়াতে আছোঁ আমি। এয়া আমাৰ টিকেট আহি গ'ল, আৰু এইখন 2খন হৈছে বাইকৰ পাছ, আৰু এয়া হৈছে মানুহৰ টিকেট, আৰু এইটো মেৰিট, আৰু এইটো। চ' ইয়াত এখন হেংগিং ব্ৰিজ আছে, গিৰিং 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 কৰি আছে এইকাৰণে। আৰু এইখন আৰ্টিফিচিয়েল লেক নে নেচাৰেল লেক সেইটো নাজানো। এটা বস্তু বেয়া কাম কৰিছে, ইয়াৰ পৰা দেখিছে আপোনালোকে বটল চটল পেলাই দিছে। চ' মানুহবিলাকে আহে, ইমান ধুনীয়া জেগা, ডাষ্টবিন বহুত আছে তলত এভেইলেবল আছে, প্লিজ ডাষ্টবিনত পেলাব, ইয়াত নেপেলাব।